আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া অৰণ্যত আছো। বাছা, তই আমাৰ জীৱনৰ একমাত্ৰ সম্বল বাছা। মাতৃ হৈ নেদেখিলো নিজ পুত্ৰৰ গলি বাছা, গলি আচোন কাষ চাপিয়া স্পৰ্শ কৰি তোৰ কোমল আনন্দ লহুৱে তুমি মাছো। বাছা মোৰ শুন, তই যে আমাৰ বাবে আৰু কিমান কষ্ট কৰিলি। আমি অপরাধী তোর আমি তোর কলঙ্ক হই কিমান যে শাস্তি দিছো বাছা। নহয় পিতা বাছা, নহয় আইতা, তোমালোকে তেনে কথা নকবা। নিজৰ পিতৃ মাতৃৰ চৰণ সেৱা কৰাই জানো পুত্ৰৰ একমাত্ৰ কৰ্তব্য। আপোনালোকক সেৱা কৰাটো যে মোৰ বাবে কিমান আনন্দৰ কথা, সেই কথা মই তোমালোকক বুজাম কেনেকৈ। সেৱা কৰাৰো এটা বয়স আছে অ' বাছা।
কষ্ট কৰিছোঁ আই বাছা যি পিতাৰ বাবে মই এই বিনন্দীয়া সৃষ্টি দেখিলোঁ যি মাতৃয়ে মোক দিন গৰ্ভত ৰাখি বৈক্ষৰমিতাৰে ডাঙৰ কৰিলে তাৰে প্ৰতিদান জানো জীৱনত কোনো কোনোবাই বুজাব পাৰিব কেতিয়াও নোৱাৰে তই বৰ ডাঙৰ ডাঙৰ কথা কৈ শিকিলি বাছা পিতা এৰা জীৱনেই শিকাইছে তোৰ যি সময় তোৰ হ'ব দিয়াই হাঁহি ধেমালি ৰং ৰহস্যৰে জীৱন উপভোগ কৰিছে সেই সময় তই আমাক জীয়াই ৰাখিবলৈ জীৱন সংগ্ৰাম কৰিছ হাবিয়ে বননে ফল মূল বিচাৰিছ দুৱাৰে দুৱাৰে ভিক্ষা মাগিছ কেতিয়াবা ভূপত কেতিয়াবা অনিন্দাৰে তোৰ দিন পাৰ হৈছে বাছা তাৰে চহেৰতে বৰষুণে তিতি বুঢ়ী ইমান কষ্ট কৰি তই আমাক কিয় চাই ৰাখিছ বাছা নহয় পিতা অন্ধ হ'লেও তোমালোকৰ পৰিচয় থাকি মই বৰ সাহস পাওঁ তোমালোকৰ অবিহনে মই যে দিনে নিথৰুৱা হৈ পৰিম পাছালুলি শুনো যেতিয়া এষাৰি মাত হিয়া মৰি যায় সাত পৰে পিছে পিতা ল'ৰাই বাছা ব'লা আমি এতিয়া এবে যাওঁ নিজ লক্ষ্যস্থানে বল ৰচোন বাছা পিতা তইতো কৈছিলি আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া অৰণ্যৰ মাজত পিতা কিন্তু ক'ত শুনা নাই কোনো পশু পক্ষীৰ মাছ সন্ধিয়া নামি আহিল নেকি ধৰাৰ নুপুলৈ নহয় পিতা সেইটো সন্ধ্যাৰ সময় পঞ্চবৰ্ষ অনাবৃষ্টিৰ ফলত দুৰ্ভিক্ষই দেখা দিছে অযোধ্যা ৰাজ্য অন্ন অভাৱত সকলোৱে এৰিছে ৰাজ্য প্ৰজাসকলৰ লগতে বনপথৰ পক্ষীও নিচান্ত হৈছে প্ৰজাসকলে কৰিছে বন্দনা মহাৰাজ দশৰথৰ বাবে ঘটিছে এই ঘোৰ অনৰ্থ বাছা আই আমাৰ শৃংখলা আশ্ৰমতো হৈছে নেকি ফল মূলৰ অভাৱ প্ৰিয়ে নাথ মোৰ শৃংখলা আশ্ৰমত হোৱা নাই কোনো ফল মূলৰ অভাৱ তথাপিতো মনত লাগিছে বেজাৰ ৰজা দশৰথৰ কুকৰ্মৰ বাবেই আজি শান্তিৰ প্ৰিয় প্ৰজাসকলে ভুগিছে নিকাৰ ঠিক দশৰথ ঠিক তোৰ জীৱন পবিত্ৰ ইচ্ছাকো পুনৰ চন্দ্ৰলৈ অপবিত্ৰ কৰি ভস্ম তোমাৰি নৰকতকৈ কিয় তই নাচন মধ্যাপিত কৰিছ ভাৰত শান্ত হওক জীৱন শান্ত হওক উত্তেজিত নহ'ব পিতা ব'লা আমি এতিয়া এবে যাওঁ নিজ আশ্ৰমে বল বাছা বল বাছা